ধৰ্মৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ কাৰণে আজি আমি আলোচনা কৰিম তোমালোকৰ গণিত বিষয়ৰ প্ৰথম অধ্যায় চেপ্টাৰ ওৱান, বাস্তৱ সংখ্যা ৰিয়েল নাম্বাৰ্ছ। ইয়াৰ সাধাৰণতে তোমালোকক চিনাকি এটা দি দিম। প্ৰথমতে হ'লে আমাৰ সংখ্যা নাম্বাৰ্ছ, নাম্বাৰ্ছৰ পিছত আমি পাম, আমি দুটা ভাগ পাম প্ৰধানতে। এটা হ'ল বাস্তৱ সংখ্যা ৰিয়েল নাম্বাৰ্ছ, ৰিয়েল নাম্বাৰ্ছ, আৰু এটা হ'ল কাল্পনিক সংখ্যা। এইটো তোমালোকৰ দৰকাৰ নাই, কাল্পনিক সংখ্যা, ইয়াক কয় ইংৰাজীত ইমাজিনাৰী নাম্বাৰ, ইমাজিনাৰী নাম্বাৰ। সংখ্যা হ'ল প্ৰধানকৈ দুবিধ, বাস্তৱ সংখ্যা ৰিয়েল নাম্বাৰ্ছ আৰু কাল্পনিক সংখ্যা ইমাজিনাৰী নাম্বাৰ। এতিয়া বাস্তৱ সংখ্যা আমি ভাগ কৰিব পাৰোঁ, কিদৰে ভাগ কৰিব পাৰিম চোৱা। ইহঁতক লিখা হয় পৰিমেয় সংখ্যা। পৰিমেয় সংখ্যা সাধাৰণতে কেপিটেল কিউ আখৰেৰে লিখা হয়, আমি লিখোঁ গণিতত। আৰু অপৰিমেয় সংখ্যা, অপৰিমেয় সংখ্যা, ইয়াক কিউ ডেচেৰে ডেচেৰে বুজোৱা হয়। পৰিমেয় সংখ্যা ৰেচনেল নাম্বাৰ আৰু অপৰিমেয় সংখ্যা ইৰেচনেল নাম্বাৰ। এইটো সংখ্যা হৈ আছে, সংখ্যা হ'ব লাগে ইৰেচনেল নাম্বাৰ। অপৰিমেয় সংখ্যা আকৌ যোগাত্মক বিযোগাত্মক থাকে, এটা হ'ল যোগাত্মক পৰিমেয় সংখ্যা আৰু বিয়োগাত্মক। এইটো হ'ল কিউ ডেছ আছিল, কিউ ডেছ। তোমালোকে এনেকৈ নিলিখি নিলিখি এনেকুৱাও লিখিব পৰা, কিউ ডেছ প্লাছ, আৰু ইফালে লিখিব পৰা কিউ ডেছ মাইনাছ চিনটোৰে লিখিব পৰা। পৰিমেয় সংখ্যাক ভগাব পাৰি দুটা প্ৰধান ভাগ, এটা হ'ল অখণ্ড সংখ্যা ইণ্টিজাৰ, ইয়াক কেপিটেল জেড বা আইৰে বুজোৱা হয়, আৰু অখণ্ড সংখ্যা, এইটো খণ্ড সংখ্যা, ভগ্নাংশ, তাৰমানে ভগ্নাংশ, ইয়াক বোলা হয় ফ্ৰেকশ্যন, ফ্ৰেকশ্যন, ফ্ৰেকশ্যনৰ এফ। অখণ্ড সংখ্যাক জেড বা আইৰে বুজোৱা হয়, আয়ু, কেতিয়াবা আমি আয়ু ব্যৱহাৰ কৰিব পাৰোঁ, জেড বা জেড অব্লিক কেপিটেল আই, জেড অব্লিক কেপিটেল আই, আই মানে হ'ল ইণ্টিজাৰ্ছ, ইণ্টিজাৰ্ছ, আই এন টি ই জি ই আৰ এছ, ইণ্টিজাৰ্ছ।
ফ্ৰেকচন, এইটো হ'ল ফ্ৰেকচন, এফ আৰ এ চি টি আই ৱাই, ফ্ৰেকচন। ইয়াতো আমি অখণ্ড সংখ্যাত আমি ভাগ পাম, আমি প্ৰধান ভাগকেইটা আমি লিখিব পাৰিম। বিয়োগাত্মক সংখ্যা, বিয়োগাত্মক সংখ্যা অর্থাৎ ইয়াতে জেড মাইনাস কৰি দিব পাৰোঁ, জেড মাইনাস বিয়োগাত্মক সংখ্যা। তাৰপিছত ইয়াতে হ'ল আমাৰ থান জিৰ', জিৰ' মানে হ'ল শূন্য, জিৰ'ৰ ঠাই। তাৰপিছত ইফালে হ'ব কি যোগাত্মক সংখ্যা, ইয়াক কি বুলি কোৱা হয়, জেড প্লাছেৰেও বুজাব পাৰি। যোগাত্মক সংখ্যা আকৌ বা ধনাত্মক বা পজিটিভ সংখ্যা বা স্বাভাৱিক বা প্ৰাকৃতিক, স্বাভাৱিক সংখ্যা ইংৰাজীত কয় নেচাৰেল নাম্বাৰ্ছ, ইংৰাজীত কয় নেচনেল নাম্বাৰ, ৰেচনেল নেচাৰেল নাম্বাৰ্ছ। আৰু ইয়াতে বিয়োগাত্মক সংখ্যা বা বিয়োগাত্মক অখণ্ড সংখ্যা হিচাপে আমি লিখিব পাৰোঁ। আকৌ শূন্য প্লাছ এই দুটা বস্তু, এই দুবিধ বস্তু লগাই আমাৰ এইটো কি বুলি ক'ব, পূৰ্ণ সংখ্যা, এনেদৰে লিখিব পাৰি। পূৰ্ণ সংখ্যা ইংৰাজীত কয় হোল নাম্বাৰ, ডব্লিউ এইচ ও এল ই হোল নাম্বাৰ, হোল নাম্বাৰ পূৰ্ণ সংখ্যা। অৰ্থাৎ এইখিনি, এইখিনি আৰু শূন্য, এইখিনি লগাই পেলাই হোল নাম্বাৰ। ভগ্নাংশৰো আকৌ যোগাত্মক আৰু বিয়োগাত্মক আছে। যোগাত্মক আৰু ইফালে বিয়োগাত্মক, এইটো হ'ল এফ প্লাছ আৰু এইফাল হ'ল এফ মাইনাছ। গতিকে আমাৰ এইখিনি হ'ল আমাৰ এটা পংশলতা, মানে কি এডাল গছৰ নিচিনা, ইয়াৰ ডাল শাখা প্ৰশাখা এই সকলোবোৰ আমাৰ এটা ইমেজতে আমি কি কৰিলোঁ, আঁকিলোঁ। এই চিত্ৰ যদি যদি মনত থাকে পিছত একো অসুবিধা নহয়, তোমালোকে ভালদৰে মানে। তাৰপিছত ইয়াৰ সংজ্ঞাবিলাক আমি দিয়াৰ যত্ন কৰিম। আজিলৈ ইমানতে এৰিছোঁ।